উদালগুৰি মাজবাটত এক শোকাহ ঘটনা সংঘটিত হৈছে ৰেলৰ খুন্দাত দুই শিশুসহ এগৰাকী মহিলাৰ মৃত্যু হৈছে আমি পুনৰবাৰ জনাইছো উদালগুৰিৰ মাজবাটত এক শোকাহ ঘটনা গেৰুৰিত ৰেলৰ খুন্দাত নিহত দুই শিশুসহ মহিলা ৰঙিয়া অভিমুখী যাত্ৰীবাহী ৰেলে মহতিয়াই নিয়ে তিনিওকে নিহত তিনিওৰে ঘৰ হৈছে ফহুৰাবাৰীৰ দোটামি কুল্লুত ঘৰুৱা কন্দলৰ বাবে আত্মহত্যাৰ সন্দেহ কৰিছে ৰাইজে ঘটনাক লৈ মাজবাট অঞ্চলত তীব্র চলচল্য আমি পুনৰবাৰ জনাইছো উদালগুৰিৰ মাজবাটত এক শোকাহ ঘটনা গেৰুৰিত ৰেলৰ খুন্দাত নিহত দুই শিশুসহ এগৰাকী মহিলা ৰঙিয়া অভিমুখী যাত্ৰীবাহী ৰেলে মহতিয়াই নিয়ে তিনিওজনকে নিহত তিনিওৰে ঘৰ হৈছে ফহুৰাবাৰীৰ দোটামি কুল্লুত ঘৰুৱা কন্দলৰ বাবে আত্মহত্যাৰ সন্দেহ কৰিছে ৰাইজে এই ঘটনাক লৈ মাজবাট অঞ্চলত তীব্র চাঞ্চল্য পালো মানে আমাক এজন ফোন কৰি ক'লে যেনিবা এইটো তহঁতৰ ইফালৰ হয় কিবা আধাৰ কাৰ্ড আছিল আধাৰ কাৰ্ড নাছিল কিবা বেংক একাউণ্ট আছিল বেংক একাউণ্টটো চাইখিনি ডিটেইলছ ওলাইছে তাতে কৈছে যে এইটো তহঁতৰ গাঁৱৰ মানুহ হয় ফহুৰাবাৰীৰ সেইখিনি চাই লওক বুলি কৈছে তাৰপিছতে মই ঠিক আছে পিছত ফটো পঠাইছে মোক পিছতে চাইছোঁ বাচ্চাগিলাক চাইছোঁ মাৰটোতো চোৱা নাছিলোঁ বাচ্চাকটো চাইছোঁ চিনি পালোঁ মই যে এইটোতো আমাৰ ঘৰৰ ওচৰৰ বাচ্চা এইটো আমিতো চিনি পাম চাই মানে ভাল লগা নাই পিছতে আৰু মই ফটো মানে ইফালে ইফালে ক'লোঁ আৰু মানুহবিলাক আৰু ঘৰৰ মানে গাৰ্জেন নাই